এখন পাৱাৰটিলাৰখনৰ কি হ'ল ট্ৰেফিকটো ভাগিলে এইটো কাম নকৰেতো ডাইৰেক্ট এইটো ফ্লাইহুইলটো ঘূৰিয়ে থাকে আপোনালোকে চাব পাৰে এইটো চকাইটো ঘূৰি আছে দেখিছে এইটো ঘূৰি আছে একো কম্প্ৰেশ্যন নাইকিয়া হৈ গ'ল এয়া হাল বাই আছিলে হাল বাই থাকোঁতে এনেকুৱা হ'ল এতিয়া আপোনালোকক দেখাম আমি কি কৰিব লৈছোঁ কি খুলিব লাগিব প্ৰথমতে আমি এয়াৰকিলাৰটো খুলি ল'লোঁ তাৰপিছত এতিয়া ট্ৰেফিক কভাৰখন খুলিব লাগিব খুলিলে ওলাব এতিয়া ভেলটো ভাগিলে বুলি ভাবিছোঁ আৰু এয়াৰকিলাৰ ছাইডৰ ভেলটো ভাগিলে বুলি গম পোৱা গৈছে নি চাইলেঞ্চাৰটো খুলি আছে চাইলেঞ্চাৰটো খুলি লোৱাৰ পিছতহে গম পোৱা হ'ব কভাৰটো খুলিলে গৰম এইটো চাইড ভেলপৰ প্ৰব্লেমটো হোৱা কাৰণটো হৈছে বেছি লোড পালে হয় এই বেমাৰটো প্ৰায় পাৱাৰটিলাৰত দেখা যায় বেমাৰটো কভাৰ খুলিবলৈ চাইডনত খুলিবলগীয়া হয় আৰু ইয়াৰ কি হ'ল এই মোবাইল পাইপটো খুলিবলগীয়া হয় তেতিয়া কভাৰটো ওলাই আহে চুইচটো এইটো মেৰামতি কৰিব লাগিব চুইচটো বেয়া হৈ গ'ল নতুন লগাব লাগিব এইটো চুইচটো বহুত বেয়া হৈ গ'ল এইকেইটা সোমোৱাই ল'বলগীয়া হয় ক্লাছ দুডাল ধৰি পিনি কভাৰটো ওলাই আহিব এতিয়া এতিয়া চাব লাগিব কি হৈ আছে চক এইটো ভাগি গ'ল এইটো এইফালতো ভাগি গ'ল সেইকাৰণে কম্প্ৰেশ্যন একেবাৰে নাই ঘূৰাই দেখাচোন এইটো শাৰীটো এইটো পূৰা ঘূৰাই কম্প্ৰেশ্যন নাই পূৰা খৰকৈ ঘূৰাই ডাইৰেক্ট হেণ্ডেলত ঘূৰাই দেখাচোন হেণ্ডেললৈ ঘূৰাই দেখাতে তাই ঘূৰিয়ে থাকিব হেণ্ডেল চব হেণ্ডেল ডাইৰেক্ট ঘূৰাব পাৰি কম্প্ৰেশ্যন নাইকিয়া ভাগি যোৱাৰ কাৰণে হৈছে বেমাৰটো ভাগি পেলে হৈ যাব এইটো এই ভেলটো ভাগি গ'ল এতিয়া 13 নম্বৰ বলটো এইটো ভাগি গ'ল পূৰা এইটো বেকা হৈ গ'ল এইটো চাইডটো টুপিটো যোৱাগৈ নাই টুপিটো যদি নাই যোৱা তেতিয়া আমি ওপৰৰ পৰা কৰিব পৰা হ'ব তাৰমানে হেডটো নোখোলাকৈ কৰিব পৰা হ'ব যদি টুপিটো ভাগি আছে তেতিয়া হেডটো খুলিব লাগিব বন্ধুসকল আপোনালোকে এনেকুৱা ধৰণৰ পাৱাৰটিলাৰ যদি বেমাৰ বিষয়ে জানিবলৈ হ'লে আপোনালোকে মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব ইয়াৰ অলৰেডি এটা ভিডিঅ' দিয়া আছে ট্ৰেফিক মিলোৱা সেইটো আপোনালোকে চাই ট্ৰেফিক মিলাব পাৰিব সেইটো চাওক এইফালে চাইলেঞ্চাৰটো ঠিকে আছে এয়াৰকিলাৰটো চাইডটো এইটো আপোনালোকে দেখিলে এইটো ভেলভটো ভাগি আছে আজি টুপিটো যদি ভাল হৈ আছে তেতিয়া আমি কি হ'ল হেডটো নুখোলোঁ অলৰেডি টুপিটো ভাল হৈ আছে সেইকাৰণে আমি হেড নুখোলোঁ হেড নুখোলাকৈ আমি লগাম আপোনালোকে চাই থাকিব হেড নুখোলাকৈ এইটো ফিটিং কৰিম ভিডিঅ'টো স্কিপ নকৰিব চাই থাকিব তেতিয়া বুজি পাব আপোনালোকে আৰু লগাব পাৰিব আপোনালোকে স্প্ৰিংডাল ঠিকে আছে যদি স্প্ৰিংডাল ব্লেডৰ নিচিনা হৈ যায় তেতিয়া নতুন লগাব লাগে এতিয়া স্প্ৰিংডালটো ঠিকেই দেখিছোঁ আমি ব্লেড নিচিনা মানে এইটো পাতল হৈ যায় এই দুইটা চাইড পাতল হৈ যায় তেতিয়া নতুন লগাবলগীয়া হয় ঠিকে আছে স্প্ৰিংডাল বন্ধুসকল আমি মাত্ৰ 40 টকাতে গাড়ীখন ঠিক কৰিম মানে কি লকটোৰ দাম 40 টকা হয় 40 টকাতে আপোনালোকৰ গাড়ীখন ঠিক হৈ যাব বহুতে মানে কি হ'ল খুলি লয় খৰচ বঢ়াই দিয়ে বহুত বঢ়াই দিয়ে আপোনালোকে মাত্ৰ 40 টকাতে এই কামটো শেষ হৈ যাব যদি আপোনালোকে ভালদৰে মন কৰে আমাৰ ভিডিঅ'বিলাক চাই থাকিব হেড নোখোলাকৈ কৰিবলৈ চাম আমি কামটো চাই থাকিব আপোনালোকে টেপিং লগাবলৈ গাড়ীখন হাই কৰি লওঁ ষ্টেণ্ডডাল পেলাই লওঁ ষ্টেণ্ডডাল পেলাই দে বছ এতিয়া আমি মানে ষ্টেণ্ডডাল পেলাই ল'লে মানে কি হ'ল হেঁচিবলৈ হ'লেও সুবিধা ওলাব মানে হেঁচি মেলি লগাব লাগিব বন্ধুসকল এই মানে লকটো লগালে তেনেই সহজ হয় বহুতে নাজানে এই কথাটো মানে হেডটো খুলিবলগীয়া হৈ যায় বুলি ভাবে হেড খুলি লয় কিন্তু আমি লগাওঁ আপোনালোকে চাই থাকিব ভালদৰে চাই থাকিব কেনেকৈ লগাইছোঁ ৰিং ৰেঞ্চ ল'ব আপোনালোকে ৰিং ৰেঞ্চ লৈ মেলি মানে লগাবলৈ চাব মানুহ 2-3জন দৰকাৰ হয় অলপ হেঁচিবৰ কাৰণে অলপ জোৰ দিবৰ কাৰণে এটা লাগে মানুহ আমাৰ নিচিনাকৈ লগাব চাব আপোনালোকে হেড খুলি নল'ব অকল যদি ভেলভৰ লককেইটা ভাগি যায় তেতিয়া আপোনালোকে এনেকৈ কৰি মেলি পাৱাৰটিলাৰখন ঠিক কৰি ল'ব পাৰিব ঘৰতে
বন্ধুসকল ইয়াতে এটা কথা মন কৰিব আপোনালোকে ভেল্ভটো ফিটিং কৰোঁতে লককেইটা ফিটিং কৰোঁতে মানে কি হ'ল পিষ্টনত ভেল্ভটো লাগি থাকিব লাগিব মানে ফ্লাই হুইলটো ঘূৰাই আপোনালোকে ভেল্ভটো মানে নহ'লে ভিতৰলৈ সোমাই যাব নে ভেল্ভটো মানে পিষ্টনত খুন্দা খাই থাকিব তেতিয়াহে আপোনালোকে ফিটিং কৰিব পাৰিব নহ'লে নোৱাৰিব মানে লককেইটা লগাবলৈ সেইটো মন কৰিব আপোনালোকে আমি এতিয়া লগাই আছোঁ যে পিষ্টনটোত লাগি আছে ভেল্ভটো এই দে ঠুকু মাৰিলে সোমাই যাব পিষ্টনটো ভিতৰলৈ কৰি ল তেতিয়া মাৰিবলৈ ভাল পাবি সেইটো ঘূৰাই দে হেৰিটো বছ বছ এফাক ঘূৰাই দে থাকিব এতিয়া কম্প্ৰেশ্যনটো আছে নে চাই এতিয়া কম্প্ৰেশ্যনটো চাব লাগিব আমি কম্প্ৰেশ্যনটো আহিলে নাহা যদি কম্প্ৰেশ্যনটো আহিলে তেতিয়া টেনশ্যন নাই যদি কম্প্ৰেশ্যন নাহা হেডটো খুলিব লাগিব আহি গ'ল ভালে আহিলে কম্প্ৰেশ্যন আহিলে ঘূৰাই থাকোঁতে মাৰ ষ্টেণ্ডত লগাই লো বহাই দে থপক মাতক ঘূৰাই থাকোঁতে নেটেৰে সোমাই গ'ল যে হ'ব হৈ গ'ল কম্প্ৰেশ্যনতে মিলাই দিম এই দুডাল সমান কৰি ল'ব লাগে বছ এতিয়া লগাই চাচোন বন্ধুসকল ইয়াতে এটা কথা কৈ থ'লোঁ আপোনালোকক মই পাৰ্ট 1 ভিডিঅ' এটা দিয়া আছে ফুল ইঞ্জিন ফিটিং VST বুলি দিয়া আছে আপোনালোকে এইখন হৈছে 120 DI আৰু 130 DI এখন হৈছে VST এখন আমি 120 DI বুলিও কওঁ ইয়াৰ মানে কি হ'ল ট্ৰেফিক চিষ্টেমটো মিলোৱা একেই হয় আপোনালোকে একো চিন্তা কৰিব নালাগে মানে অকল হেড গাস্কেট আৰু হেড গাস্কেটটো বেলেগ থাকে আৰু নজেলটো বেলেগ থাকে VWHত মানে 120 DI এখনত মানে বাকী বস্তুখিনি লগোৱা চিষ্টেমটো একেই হয় আপোনালোকে একো মানে চিন্তা কৰিব নালাগে আপোনালোকে চাই মেলি লগাই ল'ব পাৰিব ধুনীয়াকৈ নেক্সট ভিডিঅ'টো আপোনালোকক মই পাৰ্ট 2 ভিডিঅ'টো ফুল ইঞ্জিনৰ মানে সোনকালে দি আছোঁ 2-3 দিনৰ ভিতৰত দি আছোঁ আপোনালোকৰ কাৰণে তলতো জাম দি ল'ব লাগে আগে তাৰপৰা ওপৰতো চাপডাল মানে মিলাই পিনি জাম দিব লাগে হোমাছ কৰি পিনি মিলাব লাগে হোমাছ কৰি মেলি ওপৰতো জাম দিব লাগে আমি টেপিটো TDC মাৰ্কত মিলাই আছোঁ TDC মাৰ্কটো সেইটো ওলাই আছে ইয়াত এই TDC মাৰ্কটো হৈ গ'ল TDC মাৰ্কত এইটো মিলাই আছে দুটা ঢিলা হৈ আছে এতিয়া আমি অলপ টান কৰিব লাগিব এইকেইটা খুলি দে এডজাষ্টাৰ বল্টকেইটা অকণমান বছ ইমানটোত ৰাখি দে হ'ব আমি সদায় কৈ থকা যে হাততে মিলাই দিছোঁ ব্লেড নলগালেও হয় চাওঁ এইটো চাই লওক আপোনালোকে অকণমান গেপ দিছে এইটো ব্লেড নভলো হৈ যায় দেখিছে মাতটো শুনিব লাগে অকণমান বাছ এইটো এইবাৰ এইফালতো এইটো বহুত লৈছে এইটো খালি আগিলা চাইডটো অকণমান টাইট ৰাখিব লাগে চাইলেঞ্চাৰটোতকৈ
চাব পাৰে হ'ব দে জাম দি দিবলৈ 16-17 ৰিং ৰেঞ্চ লাগিব এতিয়া ষ্টাৰ্ট দি চাম এইটো চাই লওক এইটো বেয়াকৈ ওলাইছে দেই আমি এতিয়া আকৌ এবাৰ চেক কৰি দিওঁ ভেলটো মিলোৱা হ'লে নহ'ল এটা ভেল আউটলেট ইনলেট এটা সোমোৱাই মেলি আমি চেক কৰি চাম আকৌ ঠিকে আছে নে নাই সেইটো ফ্ৰাই আহিলোঁ ঘূৰাই দে এইটো সোমাই গৈছে এতিয়া আউটলেট ছাইডটো সোমাই গ'ল ইনলেট ছাইডটো চাইছোঁ ঠিকে আছে এতিয়া ইনলেট ছাইডটো সোমোৱাই দে ভিতৰলৈ তেনেকৈ চাব পাৰি ভেলটো ঠিকে আছে নাই এনেকৈ মিলাব পাৰে আপোনালোকে দুটা পদ্ধতি মিলাব পাৰিব এইটো অকণমান লাগিছে যে এইটো অলপ হাৰ্ড হোৱা নিচিনা পাইছোঁ এইটো ইয়াত অলপ লছ কৰি দিয়ে এইটো টঙনি দিছোঁ অকণমান সেইটো অকণমান টঙনি দিছোঁ আমি তাৰমানে অকণমান এতিয়া চাব লাগিব এইটো ঠিকে আছে দেখিছে ঠিক আছে আমি এতিয়া ষ্টাৰ্ট দি চাওঁ এইটো কম্প্ৰেছনত এতিয়া আকৌ এবাৰ চাই দিলোঁ ঠিকে আছে কম্প্ৰেছনত ঠিকে আছে বছ এতিয়া আমি ষ্টাৰ্ট দিম চাইলেঞ্চাৰটো লগাই লৈছোঁ আমি নহ'লে চাউণ্ডটো শুনিবলৈ বেয়া হোৱা নাই এইভাগে চাই লওঁ ট্ৰেফিকটো আকৌ কিবা খুলিবলগীয়া হ'লে এনেকৈ ষ্টাৰ্ট দিম আমি আপোনালোকে চাব পাৰে হৈ যাব অফ কৰি দে বন্ধুসকল আমি এতিয়া এয়াৰকিলাৰটো ফিটিং কৰিলোঁ আৰু ট্ৰেফিক কভাৰটো ফিটিং কৰা হৈ গ'ল অলৰেডি আমাৰ আপোনালোকে আকৌ শুনিব চাউণ্ডটো এবাৰ চাউণ্ডটো কেনেকুৱা দিয়ে আপোনালোকে শুনিব চাই থাকিব আৰু হেঁচি বুলিব